নমস্কাৰ বন্ধু বান্ধৱীসকল ঘৰুৱা দিশালৈ স্বাগতম জনাইছোঁ কাইলৈ শাওণ মাহৰ ডাঙৰ সোমবাৰ শিৱলিংগত এটা বস্তু অৰ্পণ কৰিলে ধনবান আৰু ভাগ্যশালী হোৱাৰ লগতে ব্যক্তিৰ সকলো মনোকামনা পূৰণ হয় বন্ধু বান্ধৱীসকল হিন্দু ধৰ্মত শাওণ মাহক অতি পবিত্ৰ মাহ বুলি কোৱা হয় শাওণ মাহত দেৱাদি দেৱ মহাদেৱ পৃথিৱীলৈ আহে সেয়েহে এই শাওণ মাহত মহাদেৱৰ পূজা আৰাধনা কৰাটো অতিকে শুভ মনা যায় বিশেষকৈ শাওণ মাহৰ সোমবাৰত ভোলানাথৰ পূজা কৰিলে ব্যক্তিয়ে সকলো সমস্যাৰ পৰা মুক্তি পায় কাইলৈ শাওণ মাহৰ অষ্টমী তিথি আৰু সোমবাৰৰ মহাসংযোগত ইয়াৰ মহত্ব আৰু অধিক বৃদ্ধি হ'ব এই অষ্টমী তিথি দুৰ্গা আৰু শিৱৰ তিথি বুলি কোৱা হয় এই তিথি অত্যন্ত শুভ এই তিথিত ভক্তই ভোলানাথৰ পূজা কৰিলে সকলো আশা পূৰণ হয় বিশেষকৈ যি দম্পতীয়ে একেলগে শিৱ পাৰ্বতীৰ পূজা কৰে তেওঁলোকৰ বৈবাহিক জীৱনলৈ অহা সকলো সমস্যা দূৰ হয় আৰু দাম্পত্য জীৱন সুক্ষ্ময় হয় অবিবাহিতসকলে শাওণ মাহৰ সোমবাৰত ব্ৰত ৰাখিলে মনে বিচৰা স্বামী পায় বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই ভাল লাগিলে এটা লাইক কৰিবলৈ নাপাহৰিব আৰু ঘৰুৱা দিশা চেনেলটো যদি প্ৰথমবাৰলৈ চাইছে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব লগতে কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিব যাতে আহিব লগা নতুন নতুন ভিডিঅ'বোৰ প্ৰথমেই চাব পাৰে বন্ধু বান্ধৱীসকল এইদিনা বগা ৰঙৰ বিশেষ মহত্ব আছে এইদিনা ৰাতিপুৱা ব্ৰহ্মা মুহূৰ্তত উঠি স্নান কৰি শুদ্ধ বগা বস্ত্ৰ পৰিধান কৰি শিৱলিংগত বগা ফুল অৰ্পণ কৰিলে ব্যক্তিৰ সকলো মনোকামনা পূৰণ হয় এইদিনা সদাশিৱৰ শক্তিশালী মন্ত্ৰ ওম নম শিৱাই এশ আঠ বাৰ জপ কৰিব পাৰিলে অতি শুভ মনা যায় এই মন্ত্ৰ জপ কৰিলে আমাৰ আশে পাশে থকা অশুভ শক্তি দূৰ হয় আৰু শুভ শক্তি বৃদ্ধি হয় যাৰ ফলত আমাৰ সকলো বিপদ বিঘিনি দূৰ হয় ভাগ্য উদয়ৰ লগতে মনে বিচৰা জীৱনসংগী পাব পাৰি মন্ত্ৰ জপ কৰাৰ সময়ত মনৰ ভিতৰত মহাদেৱক স্মৰণ কৰিব দ্বিতীয়তে আমাৰ সকলোৰে কাৰণে অন্যতম প্ৰয়োজনীয় বস্তুটো হ'ল ধন আৰু ধন সম্বন্ধীয় সমস্যা দূৰ কৰিবৰ বাবে শিৱলিংগত মৌজোল অৰ্পণ কৰিব ইয়াৰ ফলত ধন সম্বন্ধীয় সকলো সমস্যা দূৰ হয় চাকৰি আৰু ব্যৱসায়ত থকা বাধা দূৰ হয় মৌজুল অৰ্পণ কৰিলে গোটেই বছৰ জুই আপোনাৰ স্বাস্থ্য সুস্থ হৈ থাকিব আৰু আকস্মিক যিকোনো সমস্যাৰ পৰা হাত সাৰিব পাৰিব লগতে সন্তান প্ৰাপ্তিও হ'ব মৌজুল অৰ্পণ কৰাৰ পাছত পানী অৰ্পণ কৰিবলৈ নাপাহৰিব লগতে ওম নমশ্যিবায় মন্ত্ৰ যিমানবাৰ পাৰে সিমানবাৰ জপ কৰিব আৰু মনৰ ভিতৰত মহাদেৱক স্মৰণ কৰি আপোনাৰ সমস্যা সমাধানৰ বাবে প্ৰাৰ্থনা কৰিব বন্ধু বান্ধৱীসকল ভিডিঅ'টো চাই কেনে লাগিল কমেণ্ট কৰি জনাবচোন তেনেহ'লে আজিলৈ আহোঁ ধন্যবাদ